हेलो एवरीवन, वेलकम हाउस वाइफ चेनेल लई। मैं आज आपल केप्सिकाम तरकारी लिशो। जदि कोनोबाय केप्सिकाम तरकारी खाबले बेया पाय तेतिया होले मोर ए भिडिओटो अलपो स्किप नकराकै चाओक आरु एबार ए धरणे बनाय खाय चाओ। तार पिछत कमेन्ट बक्सत मोक कमेन्ट करि जनाओक जदि कोनोबाय ए धरणे बनाय खायसेओ केनेकुवा लागे। कमेन्ट बक्सत मोक कमेन्ट करि जनाओक। स्किप नकराकै भिडिओटो चाइ थाकक आपोनके। এয়া মই আজি কেপচিকামৰ তৰকাৰী বনাবলৈ লৈছোঁ। কেপচিকাম তাৰ বাবে লৈছোঁ 12টা, 2টা আলু আৰু আধা বাটি কাঁচা চানা তিয়াই থৈছিলোঁ। এইখিনি মই এতিয়া কাটিং কৰি ল'ম। আপোনালোকেও কি ধৰণে কেপচিকামৰ তৰকাৰী বনাই খায় মোক কমেণ্ট বক্সত মোক কমেণ্ট কৰি জনাব। মই আজি কেপচিকামৰ তৰকাৰী কি ধৰণে বনাব লৈছোঁ ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈ চাই থাকক। আপোনালোকেও এইধৰণে কেতিয়াবা কেপচিকামৰ তৰকাৰী বনাই খাব পাৰিব। এয়া আমাৰ কেপচিকামখিনি কটা হৈ গৈছে। এয়া কাঁচা চানা ধুই লোৱা হৈছে। এয়া আলুখিনিও আমি কাটিং কৰি ল'লোঁ। কেপচিকামৰ তৰকাৰী বনাবৰ বাবে মই জিৰা, মিঠি আৰু তিলৰ মিশ্ৰণ থকা এক চামুচ গোটা মচলা লৈছোঁ। এইখিনি গুড়ি কৰি ল'ম পিচি। আৰু এইফালে আদা লৈছোঁ, অলপটো ৰচুন লৈছোঁ আৰু এইফালে এটা গোটা পিঁয়াজ কাটি ৰাখি লৈছোঁ। এয়া নহৰু, আদা আৰু গোটা মচলাখিনি একেলগে গুড়া কৰি ল'লোঁ। 4 চামুচ জোখত অইল ব্যৱহাৰ কৰিছোঁ মই। এয়া অইল গৰম হৈ আছে। এয়া কাটি লোৱা গোটা পিঁয়াজ মই তেলত দি দিছোঁ। চামুচেৰে 1 চামুচ নিমখ এতিয়া তেলত দিওঁ। 1 চামুচ ব্যৱহাৰ কৰিছোঁ সৰু চামুচেৰে। এতিয়া মই অলপ লৰাই দিছোঁ। লাহে লাহে চাওকচোন পিঁয়াজবোৰ অলপ ৰঙচুৱা পৰিছে। এয়া মই কাটি থোৱা কেপচিকাম আৰু আলু তেলত দি দিছোঁ। মই কাটি থোৱা কেপচিকাম আৰু আলু তেলত দি পিনি এতিয়া মই বনাই দিম। এয়া মই কাঁচা চানাখিনিও দি দিছোঁ লগতে। তেল থাকোঁতেই মই আদা আৰু নহৰু মচলাৰ পেষ্টটো ইয়াত মিক্স কৰি দিম। চাওক মই আদা নহৰু আৰু মচলাৰ পেষ্টখিনি ইয়াত অলপ দেৰি মিক্স কৰি লৰাই দিম। আদা নহৰু আৰু মচলাৰ গুড়াখিনি তেলত অলপ দেৰি সিজাৰ পিছত অলপ পানী ইয়াত মিক্স কৰি দিম। নহ'লে চব্জিটো লাগি গৈছে কেৰাহীত। অলপ গৰম পানী মিক্স কৰি দিছোঁ। বেছি নহয়, অলপ মিক্স কৰিব। সৰু বাতিৰে 1 বাতি নিচিনা মই মিক্স কৰি দিছোঁ। এতিয়া ভালধৰণে লৰাই সিজিবৰ বাবে ঢাকন লগাই দিব। আমাৰ চব্জি সিজি আছে, একেবাৰে শুকাই গৈছে পানীটো আৰু ভাল ধৰণে সিজিবলৈ বাকী আছে। সেইবাবে ইয়াত আমি গৰম পানী আৰু অলপ মিক্স কৰি দিছোঁ। আৰু 1 বাতি নিচিনা গৰম পানী মিক্স কৰি দিছোঁ শুকাই যোৱাৰ বাবে, কিন্তু ভাল ধৰণে সিজা নাই বাবে। আৰু আমি ঢাকন লগাই আৰু অলপ দেৰি সিজাম, যেতিয়ালৈকে ভাল ধৰণে কেপচিকাম আৰু আলুবোৰ সিজি নাযাব। আলুবোৰ অলৰেডি সিজিছে, কেপচিকামবোৰ ভাল ধৰণে সিজা হোৱা নাই।
এতিয়া আমাৰ কেপচিকাম তৰকাৰী ৰেডি হৈ গৈছে। আৰু যিসকলে কেপচিকাম খাই বেয়া পায় সেইসকলক কৈছোঁ এই ধৰণে এবাৰ বনাই খাই চাওকচোন কেনেকুৱা লাগে, কমেণ্ট কৰি মোক জনাব। যদি ভিডিওটো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰি দিব, কমেণ্ট কৰি দিব, ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰি সকলোকে জনাই দিব। ধন্যবাদ ভিডিওটো চোৱাৰ বাবে।